নমস্কাৰ বন্ধুসকল, এটা নতুন ভিডিঅ'লৈ সকলোকে স্বাগতম জনাইছোঁ। বন্ধুসকল, এসময়ৰ জনপ্ৰিয় অভিনেতাৰ আকাশদ্বীপ আৰু জনপ্ৰিয় অভিনেত্ৰী আঙ্গুলতা ডেকা, এসময় বুলি এইকাৰণে কৈছোঁ যিহেতু তেওঁলোকে এতিয়া বৰ্তমান অভিনয় নকৰে, তেওঁলোক সম্পূৰ্ণ ৰাজনৈতিক জগতখনলৈ গুচি গ'ল। আৰু যোৱাবাৰ যিহেতু MLA আছিল, কিন্তু এইবাৰ MLA নহয় আঙ্গুলতা ডেকা। আৰু তেওঁলোকৰ বিৰুদ্ধে এনেকুৱা এটা অভিযোগ উত্থাপন হৈছে যিটো অভিযোগ শুনিলে আপুনি হয়তো আচৰিত হ'ব। 51 লাখ টকা আমি হয়তো জীৱনত কোনোদিনে দেখাও নাই, ইমান লাখ টকা হ'লেও ক'বলৈ সাহস কৰিছোঁ। 51 লাখ টকা লুটি দিলে, আৰু সেই অভিযোগ মই কোৱা নাই। মই সেইখিনি বস্তু দেখুৱাম আপোনালোকক। তাৰ আগতে কৈছোঁ, যদিহে মোৰ চেনেলটো নতুন আহিছে তেনে ছাবস্ক্ৰাইব কৰিব, যিমান পাৰে সিমান ভিডিঅ'টো শ্বেয়াৰ কৰক, যাতে আমাৰ সমাজত থকা কিছুমান আৱৰ্জনা আঁতৰ হয়। মই তেওঁলোকক কোৱা নাই আৱৰ্জনা বুলি, যিসকলে প্ৰকৃততে সেই টকাখিনি 51 লাখ টকা লুটি দিলে কাম বন নকৰি, তেওঁলোকে কৈছোঁ। আৰু মইতো কথা ক'বলৈ মানুহক যিটো সঁচা সেইটোৱে ক'ম, যিটো মিছা সেইটো ক'বলৈ চেষ্টা নকৰোঁ। যিটো সঁচা হয়তো সেইটো ক'ম সদায়, আৰু সত্যৰ লগত সদায় আছোঁ। গতিকে ভিডিঅ'টো শ্বেয়াৰ কৰক, মই সকলো বিতংভাৱে ক'বলৈ গৈ আছোঁ, গতিকে ভিডিঅ'টো পলম নকৰি আৰম্ভ কৰোঁ। বন্ধুসকল, এসময়ৰ জনপ্ৰিয় অভিনেত্ৰী তথা প্ৰাক্তন বিধায়িকা আঙ্গুলতা ডেকাৰ আৰু তেখেতৰ হাজবেণ্ড অৰ্থাৎ এসময়ৰ জনপ্ৰিয় অভিনেতা আকাশদ্বীপৰ বিৰুদ্ধে এটা ডাঙৰ অভিযোগ। সেই অভিযোগ অনুসৰি কোবাইকটাৰ সত্ৰৰ নামত যি 51 লাখ টকা আহিছিল, তেখেতলোকে কি কৰিলে, নিজৰ কামত ব্যৱহাৰ কৰিলে, অৰ্থাৎ সেই সত্ৰটোৰ নামত এটকাও খৰচ নকৰাকৈ সেই টকাখিনি উলিয়াই লুটি পেলালে বুলি এটা অভিযোগ উত্থাপন হৈছে। যদিহে আঙ্গুলতা ডেকা আৰু আকাশদ্বীপৰ সঁচাকৈ ভুল আছে, সঁচাকৈ তেওঁলোকে সেই কাম বন নকৰি সম্পূৰ্ণ টকাখিনি লুটি দিলে, তেন্তে দোষীয়ে শাস্তি পাবনে? গতিকে বন্ধুসকল, প্ৰথমতে শুনি লওঁ আহক, কোনো ৰাজহুৱা টেণ্ডাৰ নকৰাকৈ আঙুলতাৰ হাজবেণ্ডে সেই কামখিনি কৰিছিল। আমাৰ কমিটিখন ভংগই হোৱা নাই, আৰু নতুন কমিটিখন কেনেকৈ হ'ল? হৈ পেলাই আকৌ আচৰিত কথা যে টোটেল 51 লাখ টকা কাম কৰিছে বুলি আঙুলতা গিৰিয়েক আকাশদ্বীপে আমাৰ ভাইচ প্ৰেচিডেণ্ট গোপাল দাসৰ আগত নিজে কৈছে এইটো কথা। গতিকে বন্ধুসকল, আপোনালোকে ইতিমধ্যে শুনিলে যে কিদৰে 51 লাখ টকা কাম কৰিম বুলি বা কাম কৰিলোঁ বুলি আঙ্গুলতা ডেকাৰ হাজবেণ্ড অৰ্থাৎ এসময়ৰ জনপ্ৰিয় অভিনেতা আকাশদ্বীপে সেই টকাখিনি কাম বন নকৰি খাই দিলে বুলি অভিযোগ কৰিছে। আৰু হয়তো সত্যও হ'ব পাৰে, যিহেতু বৰ্তমান সমাজত এনেধৰণৰ কিছুমান কাম চলি থাকে, টকাৰ কাৰণে মানুহ বহুত তললৈ যাব পাৰে। গতিকে কিমান সত্য কিমান অসত্য সেইটো কথা মই ক'বলৈ নাযাওঁ, আৰক্ষীয়ে বা আইনে সেইটো কথা বিচাৰ কৰিব। আৰু এটা কথা সত্য, কিন্তু আইন সকলোৰে বাবে সমান হ'বই লাগিব। যদিহে তেওঁলোকে সেই টকাখিনি সঁচাকৈ লুট কৰিছে, তেন্তে শাস্তি পাবই লাগিব, ইয়াৰ পৰা মই দাবী জনাইছোঁ। আৰু আপোনালোকেও তলত কমেণ্ট কৰি কিভাবে তলত কমেণ্ট কৰি জনাবলৈ নাপাহৰিব, যিহেতু আমাৰ অসমৰ প্ৰতীক, আমাৰ অসমৰ সন্মান সত্ৰক, সত্ৰৰ লগত ৰাজনীতি ভাল নালাগে এইবিলাক কথা। গতিকে দুখী সোনকালে ওলাওক, আৰু মই ইয়াৰ পিছতো খবৰখিনি দি থাকিবলৈ চেষ্টা কৰিম, কিমান সঁচা কিমান কি হ'ল সকলোখিনি দিবলৈ চেষ্টা কৰি থাকিম। গতিকে ভিডিঅ'টো শেষলৈকে চোৱাৰ ধন্যবাদ থাকিল, আৰু নতুনকৈ যদি আহিছে চেনেলটো ছাবস্ক্ৰাইব কৰিব, যিহেতু 1 লাখ হ'বলৈ গৈ আছে আপোনালোকৰ মৰম আৰু ভাল পোৱাৰ বাবে। গতিকে পৰিয়ালবৰ্গৰ যিমান আছে শ্বেয়াৰ কৰিব, যাতে 2 এটা ছাবস্ক্ৰাইবাৰ বাঢ়িলে মোৰ বহুত ভাল লাগে মনটো। ভিডিঅ'টো শেষলৈকে চোৱাৰ ধন্যবাদ থাকিল পুনৰবাৰ। আপোনালোকৰ দিনটো শুভ হওক, আপোনালোকৰ দিনটো ভাল হওক, আপোনালোকৰ জীৱনটো হাঁহিয়ে উপচি পৰক, তাকে কামনা কৰি ভিডিঅ'ত বাৰ্তা বিদায় লৈছোঁ। ধন্যবাদ, জয় অসম।